Everyone, assalamu alaikum, namaskar. Hopefully, you can see the video. I'm going to go to the house. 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 I'm going to go to কেনে আহিলে তাক লৈ আহিলো আৰু এতিয়া যাও বনাব কাৰণে আৰু মানে একদম ওপৰ ডট পৰি আছে তো বেটা এটো তলত টিভি লগাই দিছে হে কাৰণে মই ভাবিলো ওপৰলে আহিলো আৰু বেটা মূৰ্তি কেটি খাই গ'ল তো এতিয়া আৰম্ভ কৰিছো আখা কৰ ভিডিওটো চাই ভাল পাব তেতিয়া হলে সম্পূৰ্ণ ভিডিওটো চাই দিব বলক আৰম্ভ নেমুখিনি ঘৰৰ পা দিব ধাইছিলে আৰু ঘৰৰ নেমু হয় কিন্তু কি হল জানো কাজি নেমু নেকি হে কাৰণে এনেকে পুৰাকে মানে ভাতৰ লগত খাই ভাল নালাগে হে ভাবিলো আচাৰ বনাই নো আৰু আপাই কৈছিলে যে আচাৰ বনাই দিবা এখিনি কাৰণ খাবলৈ ইমান টেষ্ট নালাগে তো ইয়া ৰডু ইমান ধুনিয়াকে দিছে হুকাই ললো আৰু হৈ গল ৰাতিপুৱা স্কুল যোৱাৰ আগতে ৰডত দি গৈছিলো আৰু ইমান ধুনিয়াকে হুকাই গল বেছি হুকালো বেয়া হে হৈ গল আৰু এটা তলৰ যাওঁ ৰান্ধিবলৈ লাগো নহলে বহুত Palenghak. So like paleng hak kini ani thua karon amar usore ghorot mane biki korisile to he mae kini anisile ekdom local hoy aru eya matima matima kini ratie tiai rakhisilu aru dhuniya ke ratipa mane bakoli kini ghoi ghoi dhui lolu aru ekebare mane boga onko kini ulai gol mane jiman bakoli paru busai lolu aru etia bhabise poromote dal kini patilo aru dal kini mae ekebare simple ke bonam mane beshi man kini item boname je etu dal kini aru বেছি মসলা নিদু আৰু মানে এনেও মসলা দিলে ভালেই নালাগে বাৰু ডালত মানে কেতিয়াবা ভাল লাগে কিন্তু সদায় সব বস্তুৰ লগত ভাল নালাগে তো এতিয়া মই আদা আৰু নহৰু অকণমান থেতালি লওঁ আৰু আদা নহৰু আৰু হালধি আৰু নিমখ আৰু জলকীয়া ইমানে দি বেছি একো মানে দি নাথাকো আৰু বহুত বস্তু বনাব থাকিলে কি হয় ন বস্তুবোৰ সিম্পল হলে পটকে পটকে বনাব পাৰি আৰু তাতে মই স্কুলৰ পৰা এতিয়া আহিছোঁ সেইকাৰণে যিমান পাৰোঁ সোনকালে বনাব লাগিব আৰু ভিডিঅ' বনাই থাকিলে এনেওতো দেৰি হৈয়ে যায় আৰু এটা কথা আজি কম বুলি ভাবিলোঁ যে মানুহে মই ভিডিঅ' বনাওঁ ন মোৰ ৰেচিপিবিলাক চাই কিছুমানে অলপ ইনচাল্ট মাৰি দেই যে অ' তুমি অ' আজি কি বনালা আমাক খাবলৈ মাতিবা এনেকৈ মানে কিবা এটা ইনচাল্ট মাৰে মানে দেই মানে কথাটো মৰমৰ বেজি দিয়ে মানে মই কথাটো বুজি পাওঁ আৰু এটা কথা নহয় মই যে এই ৰেচিপি আৰম্ভ কৰিলোঁ মোৰ এইটো বনোৱাৰ ওপৰত যে আগৰে পৰা বহুত ইণ্টাৰেষ্ট আগতে যেতিয়া ইউটিউব নাছিলে তেতিয়া মই কি কৰোঁ ঘৰৰ মানুহবোৰকে বনাই বনাই খুৱাই ফুৰোঁ তেতিয়া মই ভাবিলোঁ যে নাই মই ইমান ধুনীয়াকৈ বস্তুবোৰ বনাওঁৱে আৰু এখেতেও ক'লে যে আজিকালি দেখোন ইমান ধুনীয়া মানে এটা হেৰি প্লেটফৰ্ম ওলাইছে য'ত তুমি ৰেচিপিবোৰ শ্বেয়াৰো কৰিব পাৰা আৰু মই ভাবিলোঁ সেয়া ঠিকেই কৈছে আগতে যেতিয়া মই মানে এনেই আছিলোঁ টিউশ্যনো কৰা নাছিলোঁ তেতিয়া মই ইমানেই ব'ৰ হৈ থাকো নহয় মানে ইমানেই আজৰি সময় থাকে আমনি লাগি যায় মানে কি কৰোঁ কি নকৰোঁ এনেকুৱা হৈ যাওঁ আৰু যেতিয়া খালী হৈ থাকোঁ তেতিয়া মাইণ্ডত জানেই নহয় মানে কিবাকিবি বেলেগ বেলেগ মানে কথাবোৰ মনত পৰি থাকে ভাল বেয়া তো সেইকাৰণে মাইণ্ডটো মানে মোৰ বিজি হৈ থাকক আৰু ময়ো বিজি হৈ থাকোঁ যাতে মানে মনলৈ বেয়া কথা নাহক সেইবুলি ভাবি আৰু কিবা এটা আৰম্ভ কৰিলোঁ তাৰপিছতে তেতিয়া তেনেকৈ টিউশ্যনো পোৱা নাছিলোঁ আৰু টিউশ্যন পোৱা নাই বুলি কেনে ভাবিলোঁ ইউটিউবকে আৰম্ভ কৰোঁ আৰু ইউটিউব যেতিয়াৰ পৰা আৰম্ভ কৰিলোঁ তেতিয়া আকৌ টিউশ্যনো আহি গ'ল আৰু ভাবিলোঁ ইউটিউবততো মোৰ একো ইনকাম নহয় টিউশ্যন কৰিলে কিবা এটা ইনকাম হ'ব যিটোৰ পৰা আমি মাইকী মানুহবোৰ বহুত প্ৰয়োজনীয় বস্তু দৰকাৰ হয় তাৰ পৰা মই নিজৰ সৰু সুৰা কিবা কিনিব পাৰিম এনেই বাৰু হাজবেণ্ডৰ পৰা কোনো কমি নাই দিয়া বাৰু অঁ মাজতে কৈ দিছোঁ দেই এয়া মই ভাজি বনাইছোঁ যে তাতে অকণমান বুট দি দিছোঁ বইল কৰা বুট হালধি নিমখ আৰু পিঁয়াজ ভাজি ল'লোঁ পিঁয়াজৰ আগতে নহৰু অকণমান দি লৈছিলোঁ আৰু বনোৱা কথাটো ক'বলৈ পাহৰি গৈছোঁ আজি ইমানেই কথা ওলাইছে মানে মোৰ তো কৈ আছিলোঁ যে সেয়াই আৰু পইচা কোনো কমি নাই দিয়া তথাপিও আৰু জানেই নহয় অনলাইনত বস্তু দেখিলে ইটো লওঁ সিটো লওঁ সেয়া মন গৈ থাকে তো সেয়া তথাপিও ভাবিলোঁ যে মানুহজনক ইমানো খুজি থাকিম এটা সময়লৈকে আমনি লাগি যায় ন এইটো লাগে সেইটো লাগে কৈ কৈ তো ভাবিলোঁ টিউশ্যনকে আৰম্ভ কৰোঁ সেয়া কৰিবলৈ আৰম্ভ কৰিলোঁ লগতে ইউটিউব দুটাৰ জাৰ্ণি একেলগে চলাই নিয়া মানে মোৰ কাৰণে ইমানেই কঠিন মানে ক'ব ভাষা নাই মানে এতিয়া এনেকুৱা হৈ গ'ল মই প্ৰথমতে যদিও ডেইলি ভিডিঅ' দিব পাৰিছিলোঁ ষ্টাৰ্টিঙত এতিয়া মই সপ্তাহত এটা ভিডিঅ' দিবলৈও মানে মোৰ সময় নোযোৰা হয়
কারণ টিউশনখিনি লওয়ার পিছত যে মোৰ ইমানে বিজি হৈ গলো, মানে মই লড়া সময় দিম, টিউশনখিনি সময় দিম, ঘর কাম করিম, কোনটো করিম, এনেকুৱা হ'ল। তথাপি আৰু নিজৰ চকটো নেৰু বুলি ভাবি মাজে সময় ভিডিও দি আছো, আৰু কথাৰ মাজতে এবাৰ কৈ দিম আকৌ, এয়া বেগেনা আৰু বিলাহী পুৰিছো পিটিকাৰ বাবে। নিজকে প্ৰাউড ফিল হৈছে যে মই ইমান এক্সপাৰ্ট, এফালে ভাজি, এফালে বেগেনা বিলাহী পুৰিছো, এফালে ভাত পাতিছো, আই এম সো প্ৰাউড অফ মি। এফালে মোৰ মাটি দাইল হৈয়ে গ'ল, ক'বই নাই। এফালে কামৰ মাজতে বেটায়ো কিবাকিবি কৈ আছে, তাকো মাত লগাই আছোঁ, আৰু সেয়া বেগেনা পুৰিও হ'লগৈ। এফালে ভাবিলোঁ পিঁয়াজ আৰু জলকীয়া ধনিয়া পাতখিনি একেলগে কাটি লওঁ, কাৰণ দুবাৰ দুবাৰ কি কাটি থাকিম আৰু, একেলগে কাটি ল'লে যি মন যায় আৰু বনাই থাকিম অলপ অলপ পিঁয়াজ মিক্স কৰি। তো এইফালে এইখিনি হৈ গ'ল, বেগেনাও পুৰা হৈ গ'ল। তো প্ৰথমতে এইখিনি মিক্স কৰি লৈছোঁ। আজি আচলতে কটাৰীটো বুদা আছিলে, সেইকাৰণে অকণমান ডাঙৰ ডাঙৰকৈ কাট খাই গ'ল। তো যি কি নহওক হৈ গ'ল বাৰু, এইফালে বেগেনা আৰু এইফালে বিলাহী, অকণমান পিঁয়াজ এপাল লৈ লওঁ আৰু নিমখ দি তাৰপৰা বেগেনাটো আৰু বাকলি অকণমান গুচাব লাগিব। আচলতে বাকলি নুগুচালেও হয়, জুইত পুৰিলে মানে গুচাবলগীয়া হয়, কাৰণ মানে ছাই লাগি যায় যে। গেছত পুৰিছোঁ আৰু একো লেতেৰা চেতেৰা নাই, তো সেয়া আৰু একেবাৰে বিলাহীটোকে প্ৰথম পিটিকা কৰিলোঁ, এনেকৈয়ে দি দিলোঁ। আৰু মই যে মানে ওপৰত যে বাকলিটো জ্বলি যায় সেইডোখৰ খাই মানে বহুত ভাল পাওঁ, সেয়ে মানে নুগুচালোঁ বিলাহীৰ বাকলি। আৰু এয়া ভিতৰ মাজৰ বীজটো যিমান কৰিলেও নিসিজে, সেয়া উলিয়াই পেলাই দিলোঁ আৰু কেঁচা মিঠাতেল দি পিটিকি ল'লোঁ। জানিব পাৰিছে চাগে পিটিকাটো দেখি ভাল লাগিছে ন খাবলৈ, কিন্তু টেষ্টি আছিলে। এটা পিটিকাটো হৈ গ'ল, এতিয়া আৰু এটা পিটিকা বনাওঁ। আৰু এয়া বাতিটো ল'লোঁ, পিঁয়াজ অকণমান লৈ ল'লোঁ আৰু প্ৰয়োজনমতে নিমখ দি দিছোঁ, আৰু হাতেৰে প্ৰথমতে এনেকৈ পিটিকি দিছোঁ। নিমখ দিলে কি হয় ন, পিঁয়াজখিনি কোমল হৈ যায় যে, ধুনীয়াকৈ পিটিকিবলৈ ভাল হয়। তো এয়া পিটিকি হৈ গ'ল। তাৰপিছতে এয়া বেগেনাটো যিমান পাৰোঁ বাকলি গুচাব চেষ্টা কৰিছোঁ, কিন্তু ইমানো মানে গুচাবলগীয়া দৰকাৰ নাই, কাৰণ গেছত পুৰিছোঁ যিটো লেতেৰা হোৱাই নাই, এনেও ধুইয়ে পুৰিছিলোঁ, যিখিনি থাকে থাকিব আৰু। আৰু এয়া পিটিকিছোঁ। আৰু এইফালে মোৰ কি হৈছে গম পাইনে, ষ্টাইল মাৰিব গৈ ধুনীয়া বাতি এটা উলিয়াই লৈছিলোঁ পিটিকা বনাবৰ, আৰু হাতখন মানে হিলাবই পৰা নাই, যেনে তেনে হিলাইছোঁ আৰু, এইফালে কেঁচা মিঠাতেল দি লৈছোঁ আৰু এইফালে যেনে তেনে হিলাই মেলি মানে পিটিকাখিনি বনাইছোঁ, কাৰণ বাতিটো বহুত সৰু হৈ থাকিলে। এয়া পিটিকা ৰেডি। আৰু এফালে ভাজিও ৰেডি হৈ গ'ল, বুট আলু আৰু পালেং শাক। পালেং শাকখিনি একেবাৰে গলি গ'ল মানে, পালেং শাকৰ সলনি যদি বেলেগ ঢেকীয়া নহ'লে বা মেথি শাক হ'লেহেঁতেন আৰু ভাল লাগিলে হয়, তথাপিও আৰু যি শাক আছিলে পেলাবতো নোৱাৰোঁ। আৰু কি বনাম মই ভাবি থাকোঁতে দেখি পালোঁ বেগেনাটো, ভাবিলোঁ দুটামান ফ্ৰাই কৰি দিওঁ। প্ৰথমতে অকণমান নিমখ আৰু হালধি পাউডাৰ, তাৰপিছতে ৰেড চিলি আৰু অকণমান কৰ্ণফ্ল'ৰ দি দিছোঁ, যাতে অকণমান মানে ক্ৰিস্পি টাইপৰ হয়। আৰু এই হাতেৰে ধুনীয়াকৈ মিক্স কৰি দিছোঁ। এনেইতো বেগেনা ফ্ৰাই ধুনীয়াকৈ বেচনত ডিপ কৰি ফ্ৰাই কৰিব পাৰি, কিন্তু মই ক'লোঁ নহয় কেইবাটাও আইটেম বনাইছোঁ, এনেই সময় গৈছে, সেইকাৰণে যিমান পাৰোঁ আৰু শ্বৰ্টকাট ষ্টাইলত বনাই দিছোঁ। আচলতে এনেকৈতো খাইছিলোঁ আগতে, মাহঁতে এনেকৈয়ে বনাইছিলে, মাহঁতেতো কৰ্ণফ্ল'ৰো দিয়া নাছিলে, তথাপি মই অকণমান কৰ্ণফ্ল'ৰ দি দিছোঁ। তো এনেকৈ বেগেনাৰ আচল টেষ্টটো পাওঁ, ভাল লাগে খাই। তো সেয়া বেগেনা মানে ফ্ৰাই কৰি লৈছোঁ আৰু তেল একেবাৰে কম দিছোঁ। এনেকৈ ফ্ৰাই কৰিলে তেল কম লাগে, কিন্তু বেচনত ডিপ কৰি ফ্ৰাই কৰোঁ যদি তেল সৰহে লাগে। তো এয়া হৈ গ'ল, ধুনীয়াকৈ সিজি গ'ল। আৰু এতিয়া এইখিনি উঠাই লওঁ আৰু এইফালে বেগেনা ফ্ৰাই ৰেডি, মানে গোটেইখিনি বনাই হৈয়ে গ'ল। তো এতিয়া গেছটো অফ কৰিলোঁ আৰু এতিয়া চাৰ্ভ কৰিব লাগে। আৰু এতিয়া ভাবিলোঁ অকণমান প্ৰেজেণ্টেশ্যনটো ধুনীয়া হ'ব লাগিব, কাৰণ ফটো একপি তুলিম বুলি ভাবিলোঁ, বেগেনাকেইটা দেখি ভাল লাগিছে, সেয়েহে অকণমান ধনিয়া পাত দি এনেকৈ গাৰ্নিছ কৰি দিলোঁ আৰু ওপৰৰ পৰা অকণমান চাট মচলা দি দিছোঁ, তেতিয়া মানে ভাল লাগিব খাই। আৰু এয়া হৈ গ'ল ৰেডি। আৰু এইফালে মই ছাৰ্ভ কৰিবলৈ এখন ধুনীয়া থাল লৈ লৈছোঁ। আৰু এয়া এইফালে প্ৰথমে ভাজি বিলাহী পিটিকা, আৰু তাৰপিছতে দি দিলোঁ বেগেনা পুৰি কেনে পিটিকা, আৰু এইফালে বেগেনা ফ্ৰাই। আজি বেগেনা দুটা হৈ গ'ল আৰু। তাৰপিছত এয়া মাটি দাইলখিনি, মাটি দাইলখিনিত অকণমান ধনিয়া পাত দিছিলোঁ আৰু ডাল ঘুটনি মাৰি দিছিলোঁ, তাৰপিছত এয়া হৈ গ'ল। আৰু এইফালে মোৰ থালখন কেনে লাগিছে জনাবচোন দেই। একেবাৰে চিম্পল ভেজ থালি এখন ৰেডি কৰিলোঁ। আৰু আমাৰ খাই বৈ হৈ গ'ল, কিচেন চাফা কৰি ল'লোঁ, কাৰণ ভিডিঅ' বনাই একদম কিচেনৰ অৱস্থা বেয়া আছিলে, একদম মনটো শান্তি হৈ গ'ল কিচেনটো চাফা কৰি। আৰু এতিয়া মই ভিডিঅ'টোৰ পৰা ইমানতে বিদায়। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই।